নমস্কাৰ আপোনালোকক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 2 আগষ্টৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। The first article is about no Putin oil, bad news for Trump. So here we say the article critiques the idea that the penalizing India for buying Russian oil would harm India's economy. It argues that stopping Russian oil imports would have minimal impact on India but could destabilize global oil markets, hurt Western consumers, and induce inflation. The pieces highlights how the US often enact flawed reactive policymaking as it keys turning points, repeating historical errors like those seen during the FDR's administration. It warns that global economic disruption could result if India and China pull back from Russian energy. So here argument kita ami jodi sao India won't buffer. So India won't suffer much if it stops buying from it. So gotike India besi suffer nokore kintu India jodi oil to noha hoy jay মানে রাশিয়া বা তেতিয়াহলে কি হ'ব যে ইন্ডিয়া পা যিখিনি গুডস এক্সপোর্ট হৈ আছে টু দা ওয়েস্টার্ন ওয়ার্ল্ড সেইবিলাকৰ দাম বাঢ়ি যাব বিকজ অফ দা অয়েল ক্রাইসিস বুজি পাইছে না তেতিয়া ওয়েস্টে বেছিয়ে সাফার কৰিব সো এইটো কথা ইয়াত কোৱা গৈছে যে ইনডাইৰেক্টলি এই যিটো এটা মানে ট্যারিফ লগোৱা গৈছে 25% ট্যারিফ আজি যিটো নিউজত আছে সো ইয়াৰ পৰা ইনডাইৰেক্টলি কি হ'ব যে ওয়েস্টার্ন উইল সাফার the discount on Russian crude versus Brent is now only 2 to 3 barrel. Okay, so India's balance of payment can absorb 10 to 15 BBL price rise due to the dollar inflows. So insurance and shipping cost of total annual impact 1 to 2 billion hobo manageable for India. So India also iman khini amar ki ase foreign exchange ase jitu pa amar ei oil loss tu ba amar manage hoy jabo. If both India and China stop buying Russian oil, the global oil price would surge significantly. বুজি পাইছেনে কেলে কাৰণ কি ডিমান্ডটো বাঢ়ি যাব কাৰ ডিমান্ডটো বাঢ়ি যাব যিখিনি ধৰি লওক সাউদি আৰবিয়া বা উলোৱা যিখিনি তেল আছে বা যিখিনি ধৰি লওক ইৰাকৰ পৰা উলোৱা তেল আছে সেইবিলাকৰ ডিমান্ড বাঢ়ি যাব কেলে কাৰণ কি সাপ্লায়াৰটো বন্ধ হৈ গ'ল ৰাছিয়াৰ পৰা লোৱাটো কমি গ'ল সৌদিকে যিমানেই ধৰি লওক সাপ্লায়াৰটো নাইকিয়া হৈ গ'ল সৌদিকে ইয়াৰ ওপৰত ডিমান্ডটো বাঢ়ি যাব সৌদিকে এই যিখিনি অইল আছে এই ইয়াৰ পৰা অহা যিখিনি ইম্পৰ্টেড অইল আছে তাৰ মাৰ্কেট প্ৰাইচটো বাঢ়ি গুচি যাব আৰু হেটোৱে ইম্প্যাক্ট পেলাব আমাৰ ওয়েস্টার্ন ওয়ার্ল্ড বা আমাৰ ডেমোক্ৰেটিক ওয়ার্ল্ড খিনি কেলে কাৰণ কি অইলৰ প্ৰাইচটো বঢ়াৰ লগে লগে গুডস বিলাকৰ প্ৰাইচটো বাঢ়ি যাব কাৰণ কি ইনকাৰিং কষ্টটো বাঢ়ি গৈছে বুজি পাইছেনে সৌদিকে হেটো এটা কি আছে আমাৰ ইয়াত হাৰ্ট হ'ব বুলি কৈছে such a spike would hurt western consumers so গতিকে যদি হেতু বাঢ়ে তেতিয়াহলে কাৰণ কি western যিখিনি কনজিউমাৰ আছে দে আৰ ডিপেন্ডেন্ট অন দা এছিয়ান যিখিনি ধৰক এক্সপোর্টেড গুডস আছে গুডস বা সার্ভিসেস so এইখিনি যদি কমে যায় তেতিয়া they will suffer so western own policy will suffer them their own people so ইয়াত এটা ধুনীয়া ইনসাইট আছে so এইটো আমি ট্ৰেড নেগোসিয়েশনটো ইউজ কৰিব পাওঁ যে আপোনালোকে যেটো কৈছে তাৰপা কিন্তু আপোনালোকৰ বেছি লোকসান হ'ব আৰু আমাৰ ইন্ডিয়া ফালৰ পৰা যদি কওঁ যে ইন্ডিয়া ওচৰত ধৰক আমাৰ যিখিনি ফৰেন এক্সচেঞ্জ ইনফ্লো আছে সেইখিনি পৰা আমি মেনেজ কৰি লম কিন্তু ওয়েস্টাৰ্নৰ হেতু ধৰক হেৰি নাই কুশন নাই so US inflationৰ কথা কৈছে gasoline price would rise potential stagflation risk reemerge US policy at turning points is often chaotic and self damaging so is self damaging word to important here okay so আমি historical explanations খিনি চাইছো challenges কি কি আছে এইখিনি বস্তু চাইছো আৰু way forward to আমাৰ ইয়াত আৰু এটা কোৱেশ্চনো আমি এড্ৰেছ কৰিছো as part of GS paper 2 আৰু GS paper 3 লগত লিংক কৰি এটো আহিব পাৰে okay so continue strategic autonomy কথা কোৱা গৈছে ঠিক তেনেকৈ ডাইভাৰসিফাই এনাৰ্জি সোৰ্সেস ঠিক তেনেকৈ এনহান্স SPR strategic petroleum reserve যেটো আছে আমাৰ হেতু বহাব লাগিব coordination with the BRICS plus and IAEA international atomic energy যেটো আছে বা এনাৰ্জি এজেন্সি যেটো আছে যাতে আমাৰ কি হয় যে ডাইভাৰ্স কান্ট্ৰি পা আমি যাতে কি কৰিব পাওঁ BRICS পাৰ্টনাৰ পা আমি যাতে অইলটো আনিব পাওঁ যদি ৰাছিয়ানটো বন্ধ কৰি দিয়ে বা ৰাছিয়াৰ লগত আমি কি কৰো বাই ডলাৰ নহয় বাই ৰুপিত আমি কি কৰিব পাওঁ কিনিব পাওঁ যেটো এতিয়াও হৈ আছে so what has missed
ইজ ইণ্ডিয়াছ ডিজিটেল ছভাৰেণ্টি চ' গতিকে ইয়াত কোৱা গৈছে যে যিখন আমাৰ ইণ্ডিয়া আৰু UK ট্ৰেড ডিল হ'ল যিটোক আমি কৈছোঁ কম্প্ৰিহেনচিভ ইকনমিক এণ্ড ট্ৰেড এগ্ৰিমেণ্ট চ' ইয়াত কৈছে যে দুটা ডাঙৰ আমি কি কৰিলোঁ কম্প্ৰমাইজ কৰিলোঁ বুলি কৈছোঁ কম্প্ৰমাইজ মানে দুটা আমাৰ গ্ৰে এৰিয়া আছে এনেইতো আমাৰ পিয়ুষ গোয়েলে কৈছে যে দিছ চিটা ইজ এ গোল্ড ষ্টেণ্ডাৰ্ড ফৰ অল দ্য ফিউচাৰ ট্ৰেড নেগোচিয়েশ্যন কেলৈ কাৰণ কি বেছিভাগ ক্ষেত্ৰত আমি উইন উইন চিটুৱেশ্যনত আছোঁ বুলি কৈছে কিন্তু ইয়াতে দুটা এনেকুৱা পইণ্ট দেখুৱাইছে যি দুটা পইণ্ট আমাৰ ইয়াত কি হৈছে লছ হৈছে ফৰ এক্সাম্পল প্ৰথম পইণ্টটো কৈছে যে যিটো চ'ৰ্চ কোড আছে চ'ৰ্চ কোডটো আমি বিচাৰিলে নাপাওঁ এতিয়া চ' গতিকে ইফ উই চিক দ্য চ'ৰ্চ কোড অফ এ ছফ্টৱেৰ ডেট ইজ ৰানিং বাই UK ফাৰ্ম এণ্ড ডেট কজ ছাম ট্ৰাবল টু ইণ্ডিয়ান কনজিউমাৰ if we ask them to share that source code they can refuse it so গতিকে তেওঁলোকে এইটো ডিনাই কৰিব পাৰে বা ৰিফিউজ কৰিব বুজি পাইছে নে এক্সেক্টলি চ' গতিকে চ'ৰ্চ কোডটো বিচৰা যিটো আমাৰ এটা ৰাইট আছিলে ৰাইট টু চিক দ্য চ'ৰ্চ কোড সেইটো আমাৰ কি হৈছে মানে কি হৈছে কম্প্ৰমাইজ হৈছে বা সেইটো আমি এতিয়া বিচাৰিব নোৱাৰোঁ আণ্ডাৰ দিছ এগ্ৰিমেণ্ট চ' গতিকে ডেটা যিটো ছভাৰেনিটি আছে সেই ডেটা ছভাৰেনিটিটোৰ ওপৰত আমাৰ এটা কুৱেশ্যন মাৰ্ক আহিছে যদি কাইলৈ সেই ছফ্টৱেৰটোৱে কিবা যদি ইয়াত হাৰ্ম কৰে বা তাত যদি কিবা ডাটা ফ্ৰিঞ্চমেণ্ট বা এনি কাইণ্ড অফ মিছ ইউজ অফ ডেট ছফ্টৱেৰ যদি হয় তেতিয়াহ'লে উই কেনট আস্ক দ্য চ'ৰ্চ কোড ফ্ৰম দ্য ব্ৰিটিছ অন্টাৰপ্ৰিনিয়ৰ বা ব্ৰিটিছ এণ্ডিঅ'ভাৰ ছেকেণ্ড কথাটো কৈছে যে আমাৰ যিখিনি গভৰ্ণমেণ্ট ডাটা আছে গভৰ্ণমেণ্ট যিখিনি ডেটা আছে এই গভৰ্ণমেণ্ট ডেটাখিনি আমি এক্সেছ কৰাম কাক যে UK যিখিনি ফাৰ্ম আছে দ্য UK ফাৰ্ম can access all the government data so গতিকে এতিয়া আজিৰ দিনত AI যিটো আমাৰ ধৰি লওক এৰা আছে ইয়াত ডেটা ইজ এ নিউ অইল হয়নে নহয় চ' গতিকে কিয় আমি নিজৰ যিখিনি ডেটা আছে সেই ডেটাখিনি UK ফাৰ্মক শ্বেয়াৰ কৰিছোঁ বা তেওঁলোকে একদম ইকুইটেবলি আমাৰ ইণ্ডিয়া ফাৰ্মৰ নিচিনাকৈ গভৰ্ণমেণ্ট ডেটাখিনি এক্সেছ কৰিব পাৰিব চ' এই দুইটা ক্ষেত্ৰতে ৰেপাৰকেশ্যনছ আছে এই দুটা ক্ষেত্ৰতে আমাৰ কৰিবলগীয়া আছিলে কিন্তু আমি এই ক্ষেত্ৰত অকণমান কম্প্ৰমাইজ কৰিছোঁ বুলি ইয়াত কোৱা গৈছে যে ডেটা এক্সেছ যিটো আছে আৰু ফ্ৰী ফ্ল' অফ ডেটা যিটো আছে চ' গতিকে এইখিনি বস্তু আমি কি কৰিব লাগিব ইয়াত চাব লাগিব চ' গতিকে সেইটোৰ ওপৰতে গোটেই এই আৰ্টিকলটো আহিছে চ' গতিকে হিষ্টৰিকেল ইভলিউশ্যন কেনেকৈ আছিলে তো এক্সপ্লেনেশ্যন অফ কি টাৰ্মছ ডেটা ছভাৰেনিটি চ'ৰ্চ কোড ডিছক্ল'জাৰ যিটো আমি ক'লোঁ এলাউইং দ্য গভৰ্ণমেণ্ট ৰেগুলেটৰ্ছ এক্সেছ টু দ্য চ'ৰ্চ কোড অফ দ্য ডিজিটেল ছফ্টৱেৰ চ' গতিকে ধৰি লওক ছফ্টৱেৰটো যেতিয়া কোডিফাই কৰে বা যেতিয়া তাক প্ৰগ্ৰেমিং কৰে তো কোনকেইটা মানে কোড দিয়ে সেইকেইটাক আমি চ'ৰ্চ কোড বুলি কওঁ যদি কেতিয়াবা কাইলৈ সেই ছফ্টৱেৰটো মিছ ইউজ হয় তেতিয়াহ'লে আমি সেই চ'ৰ্চ কোডটো বিচাৰোঁ যাতে তাক অকণমান কি কৰিব পাৰি ৰিডেভেলপ কৰিব পাৰি যাতে তাক আকৌ এবাৰ মিছ ইউজ কৰিব নোৱাৰে চ' এতিয়া কিন্তু আমি সেইটো কৰিব নোৱাৰোঁ উই কেনট চিক দ্য চ'ৰ্চ কোড উই হেভ লষ্ট ডেট ৰাইট অ'কে লেটছ মুভ এহেড চ' ইয়াত সেইকাৰণে এটা ৱে ফৰৱাৰ্ডো দিছে যে ড্ৰাফ্ট এ নেশ্যনেল ডিজিটেল ছভাৰেনিটি ষ্ট্ৰেটেজি এটা বনাবলৈ গৈছে য'ত আমি এইটো ষ্টেণ্ডাৰ্ড ছেট কৰিম যে এইখিনি বস্তু আমি বিচাৰিমেই মানে ফিউচাৰ কাৰণে আমি ধৰি লওক এতিয়া US লগত এটা এখন ট্ৰেড ডিল কৰিম গতিকে সেই ট্ৰেড ডিলখনত যাতে এনেকুৱা ধৰণৰ ডিজিটেল যিটো ছভাৰেনিটি কম্প্ৰমাইজ আমি কৰিলোঁ আজিৰ দিনত তেনেকুৱা যাতে নহয় নেক্সট ষ্ট্ৰেংথেনিং ডমেষ্টিক ডিজিটেল কেপাচিটি চ' গতিকে ডিজিটেল কেপাচিটিটো আমি ষ্ট্ৰেংথেন কৰিব লাগিব ইন আৱাৰ অ'ন প্লেচ ডমেষ্টিকলি নিগ'চিয়েট ডিজিটেল চেপ্টাৰ্ছ ইন ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট এইটো বহুত ইম্পৰ্টেণ্ট হয় ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টবিলাকত আজিৰ দিনত আমি ডিজিটেলি হাৰিব নোৱাৰোঁ মানে বা ডিজিটেলি আমি কম্প্ৰমাইজ হ'ব নোৱাৰোঁ যেনেকৈ ধৰি লওক ট্ৰেড ডিল এখন যদি হয় ট্ৰেড ডিলখন ধৰি লওক আজিৰ দিনত যেনেকৈ ধৰি লওক ডনাল্ড ট্ৰাম্পে ৰিভাৰ্ছ কৰি দিছে তেনেকৈ ডিজিটেল ডিল এখন আমি ৰিভাৰ্ছ কৰিব নোৱাৰোঁ যি ডেটা গ'ল আৰু ঠিক তেনেকৈ কলাবৰেট উইথ এ গ্ল'বেল চাউথ নেগ'চিয়েশ্যন অ'কে নেক্সট যিটো আৰ্টিকল আছে দ্য হিন্দুত এইটো আহিছে এইটো খুব ধুনীয়া এটা আৰ্টিকল যে ফেক্ট ইজ দ্য মেনগ্ৰুভছ ড্ৰাইভ বিজনেছ চ' গতিকে মেনগ্ৰুভছৰ পৰা আপুনি ইনকাম কৰিব পাৰে চ' গতিকে এইখিনি বস্তু ধুনীয়াকৈ দিছে খালি মেনগ্ৰুভছক যদি আমি ইনকামৰ চ'ৰ্চ হিচাপে বনাবলৈ হয় তেতিয়াহ'লে আমাৰ 3টা পিলাৰ দিছে ইয়াত 1 নম্বৰ পিলাৰটো কৈছে যে ভালকৈ আমি মেপিং কৰিব লাগিব বুজিছেনে আৰু মেপিংটো কেনেকৈ কৰিম বাই জিঅ' টেকিং উইথ দ্য এলাইড টেকন'লজি অফ AI জিঅ' টেকিং মেকানিজিম লগাম আমি যাতে একদম একুৰেটলি মেপিং হয় কিহৰ দে যিটো মেনগ্ৰুভছ আছে তাৰ ছেকেণ্ড কথা কৈছে যে আমি ইনভলভ কৰিব লাগিব যে কমিউনিটি ইনভলভ নহ'লে কোনো এটা ইক'চিষ্টেম ৰিজুভিনেট বা তাক বচাই ৰখাটো বহুত টান হৈ যায়
আৰু কমিউনিটি এংগেজমেণ্টটো বহুত ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে আৰু এই যে মেপিং কৰিব পৰা কিমান লাভ হ'ব চাওক যে যিটো সুন্দৰবন যিখন ধৰি লওক আমাৰ মেনগ্ৰোভছ আছে তাৰ প্ৰত্যেক বছৰে কাৰ্বন সিকুৱেষ্ট্ৰেশ্যনৰ যিটো ধৰি লওক মানে আমি যদি কওঁ যে ইক'চিষ্টেম ছাৰ্ভিচ সেইটো হৈছে যে 462 মিলিয়ন so 462 মিলিয়ন ৰুপিজ মানে 46 crore so গতিকে 46 crore কলৈ আহিব লাগে এইটো কাৰ্বন সিঙ্ক জোন হয় মানে so গতিকে আমি গ্ৰীণ ক্ৰেডিট পাব লাগে তেওঁলোকে কাৰণ কি ইক'চিষ্টেম ছাৰ্ভিচ এটা দি আছে মেনগ্ৰোভছে so গতিকে সুন্দৰবন যিটো ধৰি লওক এৰিয়া আছে সেই সুন্দৰবন এৰিয়াটোলৈ কিমান যাব লাগে 46 crore যাব লাগে এজ এ কাৰ্বন ক্ৰেডিট so গতিকে সেই 46 crore কি হ'ব তাৰ ইক'চিষ্টেমটো কনজাৰ্ভ কৰিবৰ কাৰণে বা তাৰ কমিউনিটিটোৰ ডেভেলপমেণ্টৰ কাৰণে সহায় হ'ব বা খৰচ হ'ব বুজি পাইছেনে so গতিকে সেইকাৰণে ভায়াবল কাৰ্বন মাৰ্কেট এখনে ইণ্ডিয়াত বহুত ক্ষেত্ৰত কি কৰিব ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টত সহায় কৰিব কাৰণ কি আমাৰ ইমান ধুনীয়া ধুনীয়া জেগা আছে সেই জেগাবিলাকে ইমান ধুনীয়া ইক'চিষ্টেম ছাৰ্ভিচ দি আছে ফৰ এক্সাম্পল আমাৰ অসমৰ যদি কওঁ তেতিয়া আমি ক'লোঁ so আমাৰ ইয়াত দিহিং পাটকাই ৰেইন ফৰেষ্ট আছে so গতিকে সেই ৰেইন ফৰেষ্টখনে কিমান ইক'চিষ্টেম ছাৰ্ভিচ দি আছে কাইলৈ যদি ভায়াবল এখন কাৰ্বন মাৰ্কেট হয় তেতিয়াহ'লে তাৰ সেই তিনিচুকীয়া যিখন মানে ধৰি লওক ৰেইন ফৰেষ্ট আছে তাৰ আশে-পাশে গাঁৱলৈ বহুত কোটি টকা আহিব তেওঁলোকৰ ডেভেলপমেণ্ট হ'ব বুজি পাইছেনে ডেট ইজ দ্য কনচেপ্ট অফ কাৰ্বন ক্ৰেডিট মাৰ্কেট so গতিকে সেইকাৰণে আমাক সেইটো বস্তু কৰিব লাগিব নেক্সট আছে যে ইনভলভমেণ্ট অফ কমিউনিটি ইনভলভ হ'লে সকলো ক্ষেত্ৰত ভাল হয় বুজি পাইছেনে যেনেকৈ ধৰি লওক এতিয়া এটা ইণ্টাৰেষ্ট আছে যে মেনগ্ৰোভছখন কিয় মানে কনজাৰ্ভ কৰিব কমিউনিটিটোৱে কাৰণ কি হয় যে কমিউনিটিটোৱে যদি ফিচাৰ ফ'ক হয় বা ফিচাৰমেন যদি হয় তেতিয়াহ'লে তেওঁলোকে যিবোৰ সৰু যিবোৰ মাছৰ পোনা আছে সেইটো কি কয় মেনগ্ৰোভছত মেলি দিয়ে মেনগ্ৰোভছ ইজ এ নাৰ্চাৰী ফৰ দ্য জুভেনাইল ফিছ বুজি পাইছেনে so গতিকে সেইটো কি হ'ব তাত তেওঁলোকে মেলি দিয়ে so গতিকে তেওঁলোকৰ কাৰণে মেনগ্ৰোভছ থকাটো ইম্পৰ্টেণ্ট হয় কাৰণ কি তেওঁলোকে তাত কি কৰিব নিজৰ সৰু যিবোৰ পোনা আছে মাছৰ পোনা সেইবোৰ তাত মেলিব সেইবোৰ ডাঙৰ হ'ব তেতিয়া তেওঁলোকে নি পেলাই সেইবোৰ বেচিবগৈ so গতিকে মেনগ্ৰোভছখন জীয়াই থকাটো তেওঁলোকৰ ইকনমিক ইণ্টাৰেষ্টৰ কাৰণে ইম্পৰ্টেণ্ট হয় so that's why we have to incorporate them in the conservation of these mangroves সেইটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ কি তেওঁলোকৰ ইনভলভমেণ্টটো যদি নাথাকে তেওঁলোকৰ যদি সেই এৱেৰনেছটো নাথাকে তেতিয়াহ'লে আমি মেনগ্ৰোভছখন চেণ্ট্ৰেলি বা মানে টপ ডাউন মডেলত আমি কেতিয়াও কনজাৰ্ভ কৰিব নোৱাৰোঁ ছেকেণ্ডটো কৈছে যে প্লেটফৰ্ম এটা লাগিব যিটো বহুত পিভটেল হয় বুলি কৈছে বুজি পাইছেনে যেনেকৈ মেনগ্ৰোভছ মিত্ৰৰ কথা ইয়াত কোৱা গৈছে so গতিকে এই তিনিটা পইণ্ট ইম্পৰ্টেণ্ট হয় আপোনালোকৰ মেনগ্ৰোভছ মেইনছত আহিব পাৰে তাত আপোনালোকে এইখিনি বস্তু লিখিব যে মেপিং উইথ এ টেকন'লজি that is aided with AI ঠিক তেনেকৈ ইনভলভিং ইন কমিউনিটিজ তেনেকৈ ফিচাৰ ফ'ক আৰ্বান প'ৰ কনজাৰ্ভেশ্যনৰ কথা কৈছে আৰু প্লেটফৰ্মছ ফৰ দ্য পাৰ্টিচিপেশ্যন যে তেওঁলোকে কেনেকৈ পাৰ্টিচিপেট কৰিব পাৰে চ' গতিকে ডনৰ হওক বা NGOৰ লগত তেওঁলোকক কানেক্ট কৰিব লাগিব চ' উই হেভ টু ফৰ্ম এ প্লেটফৰ্ম চ' ডেট দিছ টু পাৰ্টিজ কেন কলাবৰেট বুজি পাইছেনে চ' গতিকে এইটো বহুত ইম্পৰ্টেণ্ট এটা আৰ্টিকল ইয়াত দিছে চ' আপোনালোকে এইটো বস্তু চাব অ'কে নেক্সট যিটো আৰ্টিকল আছে ইট ইজ দ্য ডিপ টাইজ so India needs to engage its neighborhoods more closely so ইয়াত কোৱা গৈছে যে মেইন আৰ্গুমেণ্টটো কি যে ৰিচেট অফ দ্য ইণ্ডিয়া মলদ্বীপছ ৰিলেশ্যন এইটো খুব এটা আশাৰ বতৰা লৈ আহিছে ইট ইজ এ চিলভাৰ লাইনিং ইণ্ডিয়ান অচিন ৰিজনত কেনেকৈ আমি আকৌ নিজৰ যিটো ইনফ্লুৱেঞ্চ আছে এইটো চাইনিজ কম্পিটিশ্যনত কেনেকৈ আকৌ আমি ৰিভাইভ কৰিব পাৰোঁ কাৰণ কি উই নিড দিছ মলদ্বীপছ চ' গতিকে সেইকাৰণে আমাৰ কি হৈছে যে ৰিচেণ্ট আমাৰ কৰিছোঁ চ' ৰিচেণ্ট প্ৰাইম মিনিষ্টাৰ্ছ ভিজিট টু দ্য মলদ্বীপছ মাৰ্ক এ ষ্ট্ৰেটেজিক থ্ৰ ইন এ টাইজ ডেট ৱেৰ ষ্টেইনড ডিউ টু দ্য ইণ্ডিয়া কুইট বা ইণ্ডিয়া আউট এণ্ড বয়কট মলদ্বীপছ কেম্পেইন বা প্ৰেচিডেণ্ট মুইজুছ ভিক্টৰী ইন 2023 সেই একাজন মুইজুৱে আজিৰ দিনত কি কৈছে মলদ্বীপছৰ হায়েষ্ট যিটো ধৰি লওক চিভিলিয়ান এৱাৰ্ড আছে সেইটো কনফাৰ কৰিছে টু দ্য প্ৰাইম মিনিষ্টাৰ চ' ইট ছিমছ ডেট দ্য মলদ্বীপ ইজ কুৱাইট কনভিন্সড ডেট উইদাউট দ্য ছাপৰ্ট অফ ইণ্ডিয়া দে কেনট বেলেঞ্চ দ্য চাইনিজ ইনফ্লুৱেঞ্চ বুজি পাইছেনে চ' গতিকে সেইকাৰণে এইটো বহুত ইম্পৰ্টেণ্ট হয় এইটো বস্তু হাইলাইট কৰাটো চ' ইকনমিক এণ্ড ষ্ট্ৰেটেজিক ডিপ্ল'মেচিৰ কথা কোৱা হৈছে যে ইণ্ডিয়া এক্সটেন্স 565 million line of credit, reduce Maldives debt and initiatives free trade agreement, negotiation reaffirming its proactive neighborhood engagement, symbolic and structured diplomacy কথা ইয়াত কোৱা গৈছে India's neighborhood first policy যিটো গুজৰাট ডক্ট্ৰিন আছিলে ঠিক তেনেকৈ significance of regional stability and amid global uncertainty এইটো এটা significant stabilization move বুলি আপুনি ক'ব পাৰে Okay, let's move ahead. Next zero article is the India Inc. Must embrace international carbon pricing. Okay, so the head to international carbon pricing. Hola, Amayala Kubo ecosystem service. India contributes 7% of global house emission.
Okay, 3.26 gigaton of CO2 emission per year. Corporates contribute about 30 to 35% of these emissions. A $60 per ton OECD carbon price implies tax is equal to 5.3 lakh crore. So that's over half of India's total corporate tax revenue, showing potential fiscal and economic relevance. So the global trend to is use carbon border adjustment mechanism jitu ase. So from January 2026 will penalize exports with the embedded emissions. So the European Union e koise je jodi amar yale tumalke export kobile hoy thile tumalke green technology adopt kobo lagbo. Jodi green technology adopt nokorake emission kori belai eta goods banaisa aru hetu jodi European market ot bikibole loba tethale European Union e ki kobo je ei jitu carbon adjustment border tax ase etu lagabo. বুজি পাইছে তেতিয়া এই প্ৰডাক্টটো ইউৰোপিয়ান মাৰ্কেটত কম্পিটিটিভনেছটো কমি যাব কাৰণ কি এক্সট্ৰা এটা টেক্স ইয়াৰ ওপৰত ইম্প'জ কৰা গ'ল কোনে ইউৰোপিয়ান ইউনিয়নে কিয় কাৰণ কি ইণ্ডিয়াত বা থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিত যিটো প্ৰডাকশ্যন ছিষ্টেমত ই বনিছে সেইটোত এমিশ্যন হয় বুজি পাইছেনে চ' গতিকে উই হেভ টু একুৱাৰ গ্ৰীণ টেকনলজি চ' ডেট উই কেন বি ৰিমেইন কম্পিটিটিভ our goods remain competitive in the western world কাৰণ কি western world কি আছে consumption capacity to বেছি তেওঁলোকে বহুত high consumption কৰি আছে that's why we need those markets okay so yet কৈছে the investors globally are pushing for greater climate transparency especially through the ESG BRSR report ঠিক তেনেকৈ strategic rationale কি আছে আৰু corporate risk mitigation কি আছে এইখিনি বস্তু আমি চাইছো কিয়োটো প্ৰটোকল কথা ইয়াত কোৱা গৈছে আৰু এটা কোৱেশ্চন আনসাৰো দিছো যে পলিসি পুশৰ কথা কৈছে ওয়ে ফৰৱাৰ্ড সেক্টৰাল গাইডেন্স এটা দিছে ইনসেন্টিভস এডপ্টেশন এন্ড ক্যাপাসিটি বিল্ডিং ইন্টিগ্ৰেটিং ৰিপৰ্টিং সো কি এইখিনি বস্তু ইম্পৰ্টেন্ট হয় নেক্সট যদি আমি চাওঁ যে চাইনা ব্ৰিংস নিউ চাইল্ড কেয়াৰ সাবসিডি ক্যান ইট ইনক্ৰিজ কান্ট্ৰিজ ফাৰ্টিলিটি ৰেট সো কি আমি গম পাইছো যে চাইনাৰ যিটো ধৰিলক মানে এভাৰেজ পপুলেশন এজ আছে that is around 40 age so most of their citizen are in 40 age and India jodi average population age to sound like it is roughly 28 years বুজি পাইছে so we have this demographic dividend where due to the presence of the predominance of working age population that's count for 16 to 59 এইটো এজৰ ভিতৰত আমাৰ মানুহ বেছি that's why we will have some economic benefit যেটো আমি কি বুলি কম ডেমোগ্ৰাফিক ডিভিডেন্ড বুলি কম সো গতিকে এতিয়া চাইনাই কি কৰিব বিচাৰিছে যে টু চাইল্ড পলিসি কাৰণে তেওঁলোকৰ ফাৰ্টিলিটি ৰেটটো কমি গৈছে that's why their population is aging আমাৰ যদি আপুনি চাই যে আমাৰ পপুলেশন হেইটো এনেকুৱা ইন্ডিয়া পাতখিলা নিচিনা এনেকুৱা আৰু চাইনাটো কেনেকুৱা এনেকুৱা মিডল এজৰ বেছি মানুহ আছে ইটস লুক লাইক দ্যাট এটো এজৰ বেছি মানুহ আছে ইট ইজ around 40 আমাৰ এটো এজৰ বেছি মানুহ আছে which is around 28 so these are the some population যেটো আমি পিৰামিড বুলি কওঁ so কি ইয়াত হেকেনে তেওঁলোকে কি কৈছে যে টোটাল ফাৰ্টিলিটি ৰেটটো বঢ়াবৰ কাৰণে তেওঁলোকে এটা নিউ চাইল্ড পলিসি এটা আনিছে it encourages the parenthood বুজি পাইছেনে গভৰ্নমেন্ট ইজ ট্ৰাইং টু ফাইনান্সিয়ালি সাপোর্ট দ্য এন্ড এনকারেজিং দ্য parenthood can get China's cases since 2022 China has been more deaths than a birth যেটো ধৰক 2.1% 2.1 যেটো ৰেট আসলে যেটো আমি কওঁ যে ৰিপ্লেসমেন্ট ৰেট এটা ইন্ডিয়াত হেতু 1.9% লও গৈছে বহুত ক্ষেত্ৰত বুজি পাইছেনে সো দিকে হেতু কি হৈছে যে তেওঁলোকে 2022 পা হেতু ফেস কৰি আছে আৰু 3 বছৰ আৰু বেছি হৈছে why fertility is declining worldwide এটো আমি দিছো ঠিক তেনেকৈ financial incentives limit so the studies shows financial aid helps but with limited impact McDonald's suggest focus should be on the socio-cultural reform not just the monetary incentives countries like Japan and Singapore failed despite targeted subsidies so the etia dholo ami jodi Japan er kotha saw je age old population bahut beshi 45 50 years is the average age so the তেওঁলোকো এনেকুৱা এটা সাবসিডি দিছিলে কিন্তু তাপা একো লাভ নহলে so the China এনেকুৱা এটা লাভ হ'ব বুলি আমি ক'ব নোৱাৰো so the ইয়াত McDonald's কি কৈছে এটা ষ্টাডি কৰিবলৈ কৈছে যে সোশিও কালচাৰেল ৰিফৰ্ম কৰিব লাগিব successful example যদি আমি চাওঁ যে ফ্ৰান্স আৰু নৰ্ডিক কান্ট্ৰি চাওঁ হেতু France relatively higher TFR is linked to the comprehensive support system ঠিক আছে so the এইবিলা বস্তু চাইনা এটা ইনক্লুড কৰিব যাতে তেওঁলোকে আকৌ কি কয় ডেমোগ্ৰাফিক ডিভিডেন্ডটো পায় okay so
গতিকে ইয়াত এইটো কথা আছে যে আমি সেইকাৰণে কি হ'ব পপুলেশ্যন ডাইনামিক্সটো বহুত ইম্পৰ্টেণ্ট হয় আমাৰ লুক বিয়ণ্ড US মাৰ্কেট গতিকে ডাইভাৰ্চিফাই কৰিবলৈ কৈছে গ্লোবেল চাউথৰ ওপৰত কি কৰিছে কোঅপাৰেট কৰিবলৈ কৈছে গতিকে এমিনেণ্ট ইকনমিক চেন্স economic sense for India to diversify exports via closer cooperation via global south so global south মানে আমাৰ যেটো আফ্ৰিকান কন্টিনেন্ট আছে বা সাউথ আমেৰিকান কন্টিনেন্ট আছে তেওঁলোকৰ মাজত আমি কি কৰিব বা সাউথ আসিয়ান আছে সো এইবিলাকৰ লগত আমি কি কৰিব ট্ৰেড ডিল কৰিব লাগিব যাতে আমাৰ কি হয় যে US ৰ ওপৰত ওভাৰ ডিপেন্ডেন্সি যাতে আমি নকৰো কাৰণ কি US has import 25% of tariffs বুজি পাইছে নে সো গতিকে এতিয়া আমাৰ যিখন দিলক ট্ৰেড ডিল এটা নেগোসিয়েশন হৈছে তাৰ ফলে অলপ আমি কম্প্ৰমাইজ কৰিবলগীয়া হ'ব পাৰে বুজি পাইছে নে তো গতিকে প্ৰেছাৰাইজ কৰিছে আমাক US India trade impasse the bilateral trade agreement negotiations between India and the US are deadlocked especially due to the US imposition of 50% plus tariff on Indian imports and India's reciprocal tariff threats Trump's unilateralism কথা কৈছে America first যেটো policy আছে India's agriculture vulnerability mainly India want to protect its farmers against the cheap US dairy products, soybean products, farm products, so that our farmers will protect it. বুজি পাইছেনে? So গতিকে তাৰ কাৰণে আমাৰ ডিলখন একচুয়ালি হোৱা নাই। এটা মানে ব্ৰিটেইনৰ লগত এটো হ'ল কিন্তু আমি কম্প্ৰমাইজ কি কৰিলো ডেটা সভাৰেন্টি। বুজি পাইছেনে? এতিয়া ব্ৰিটেইন এনেকুৱা নহয় যে উইন উইন হৈছে মানে এইখন ডিল। আমাৰ ওচৰত প্ৰেজেন্ট কৰা হৈছে এনেকুৱাকে যে we have gain everything কিন্তু আজি যেটো আৰ্টিকল আহিলে দা হিন্দু যেটো অলপ আগত আমি ডেসক্ৰাইব কৰিলো তাত কোৱা গৈছে যে দুটা এৰিয়াত আমি কি কৈছো ডিজিটাল সভাৰেন্টিটো আমি কম্প্ৰমাইজ কৰিছো দ্যাটস ওয়াই দে আর অ্যালাউইং আৱাৰ ক্যাপিটাল মানে লেবাৰ ইন্টেনসিভ যিটা সেক্টৰ আছিল টেক্সটাইল হক লেদাৰ হক এইবিলাকৰ গুডস ব্ৰিটেইনত জিৰো ট্যাৰিফত তেওঁলোকে একসেপ্ট কৰিছে কাৰণ কি গুডসটো বাবদ আজিৰ দিনত ব্ৰিটেইনে কি পাইছে ইণ্ডিয়া বা এটা হিউজ এমাউন্ট অফ ডেটা পাইছে আৰু এই ডেটাটো তেওঁলোকে প্ৰসেসিং কৰিব কাৰণে তেওঁলোকে তাত মানে যেটো ধৰক AI টেকনলজি আছে তাত তেওঁলোকে ডেভেলপ কৰিব বুজি পাইছে নে কাৰণ কি ইনভেষ্টমেন্টটো তেনেকৈ আহিব ইউৰোপিয়ান ইউনিয়নৰ এতিয়া সো গতিকে এইটো এটা বেলেগ ধৰণৰ এটা গেম চলিছে সো গতিকে নিড ফৰ ডাইভাৰ্সিফিকেশন বিয়ণ্ড দ্য US হিষ্টৰিকেল লাৰ্নিং কি আছে ইনা আমি চাইছো আৰু হিষ্টৰিকেল ইভলিউশন অফ দ্য ইস্যুজ সেইখিনি বস্তু আমি চাইছো ইউনিক আইডিয়া প্ৰভাইডেড ইন দ্য আৰ্টিকল Trump's demand for agriculture concession is a tactical pressure point not just the trade logic the US has historically used trade as a geopolitical leverage tool not just economic policy so protecting Indian agriculture is not just economic but a moral and ethical imperative south solidarity to কথা ইয়াত ভালকে হাইলাইট কৰিছে বুজি পাইছেনে সো গতিকে আজিৰ দিনত আমি ট্ৰাম্পৰ যেটো প্ৰেছাৰ আছে হেতু যদি আমি হাত খাইবলৈ হলে we have to collaborate in some new lines like the south collaboration so গতিকে way forward to this is a diversify কৰিবলৈ এক্সপোৰ্ট টু ইন্ডিয়া কেনিয়া টাইজৰ কথা কৈছে ইন্ডিয়া ইজিপ্ট টাইজৰ কথা কৈছে যেটো লেটিন আমেৰিকা কান্ট্ৰি কথা আমি অলৰেডি কৈছো ইন্ডিয়া ভিয়েটনামৰ কথা কৈছো আসিয়ানৰ ভিতৰত protect farmers বুজি পাইছেনে তো দি ইনষ্টিটিউশনালাইজ ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাউথ ফ্ৰেমৱৰ্কৰ কথা কৈছে ৰিজিলিয়েন্ট থ্ৰু দ্য সেলফ ৰিলায়েন্স এটো বহুত ইম্পৰ্টেন্ট হয় কাৰণ কি আমাৰ যিখন ডমেষ্টিক মাৰ্কেট আছে এইখনে বহুত ভাইব্ৰেন্ট হয় ইয়াকে যদি আমি ফুলফিল কৰিব পাৰো নহয় তেতিয়াও আমাৰ বহুত ইম্পৰ্টেন্ট হয় গ্লোবেল সাপ্লাই চেইনৰ লগত ইন্টিগ্ৰেট কৰিব কাৰণে দৰকাৰ নাই আমাৰ আৰু গ্লোবেল সাপ্লাই চেইন ইজ itself is in a dilapidated state আজিৰ দিনত যদি চাওঁ সো গতিকে বেলেন্স নেগোসিয়েশনৰ কথা কৈছে জিও ইকনমিক সভাৰেন্টি কথা কৈছে সো গতিকে আজিৰ কাৰণে ইমানে সো হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ নো ইন দ্য কমেন্ট সেকশন ধন্যবাদ